আপোনালোকৰ মাইণ্ডত বাৰু এটা কথা ষ্ট্ৰাইক কৰেনে যে মেক্সিমাম হেলদি ডিছ টেষ্টলেছ হয়? মইতো যেতিয়াই ভাবো যে আজিৰ পৰা হেলথ কনচিয়াস হ'ম আৰু হেলদি বস্তুহে খাম, তেতিয়াই লাইফটো ট্ৰেজেডিৰ ভৰি যোৱা নিচিনা ফিল হয়। কিন্তু যদি বস্তু এটা কিনোতে বাই ওৱান গেট ওৱান ফ্ৰী পোৱাৰ নিচিনাকৈ হেলদি ডিছটোৰ লগত যদি ডিলিচিয়াচ টেষ্টটো ফ্ৰী হয়, তেনেহলেতো কথাই নাই, হয়নে নহয়? হাই এভৰিওৱান, নমস্কাৰ। আপোনালোকক পুনৰবাৰৰ কাৰণে স্বাগতম জনাইছো ফুড উইথ মুড চেনেললৈ। চিকেনৰ এটা নতুন হেলদি আৰু ফ্লেভাৰফুল ৰেচিপি লৈ আহি গৈছো মই আকৌ এবাৰ। আপোনালোকে মোৰ ৰেচিপিখিনি যদি ভাল পাইছে তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি দিব, লাইক শ্বেয়াৰ কমেন্ট এণ্ড সাজেশ্যন দিব বুলিও আশা কৰিলো। সো এতিয়া বলকচোন চাওঁ আজিৰ ৰেচিপিটোৰ বাবে লগা ইনগ্ৰিডিয়েণ্টছখিনি। আজিৰ ৰেচিপিটোৰ কাৰণে মই লৈছো অলপমান লোকেল চিকেন, প্ৰায় ডেৰ চামুচৰ সমান পিঠাগুড়ি লৈছো, পিঠাগুড়ি নাথাকিলে কৰ্ণফ্ল'ৰ ল'ব পাৰে, এটা মিডিয়াম চাইজৰ পিঁয়াজ, এটুকুৰা আদা, নহৰু অলপমান, জলকীয়া দুটা লৈছো আৰু মানধনিয়া পাত এখিলে লৈছো যিহেতু মোৰ ওচৰত ধনিয়া নাই, এটা সৰু চামুচৰ সমান হালধি, এটা ডাঙৰ চামুচৰ সমান কাশ্মীৰী ৰেড চিলি পাউডাৰ, নিমখ এজ পাৰ ইয়ৰ টেষ্ট আৰু এটা ঔটেঙা। ঔটেঙাটো আমি গোটেইটো ব্যৱহাৰ নকৰো, তাৰে তিনিটামান বখলা উলিয়াই ললে হৈ গল। ৰেচিপিটোত মই দুটা আলুও লৈছো মিডিয়াম চাইজৰ, যিখিনি মই চাৰিফাল কৰি কাটি ৰাখিম। এতিয়া এখন কেৰাহী গৰম কৰি কোনো তেল নিদিয়াকৈ আদা নহৰু জলকীয়া আৰু পিঁয়াজখিনি অলপ টাইমৰ কাৰণে ৰোষ্ট কৰি ল'ম। এতিয়া আমি অলপ নিমখ এড কৰি আদা নহৰু জলকীয়া আৰু পিঁয়াজৰ এটা ৰাফ পেষ্ট বনাব লাগিব। এতিয়া আমি লোকেল চিকেনখিনি মেৰিনেট কৰিম আৰু মেৰিনেট কৰোঁতে অকণমান হালধি, অকণমান ৰেড চিলি পাউডাৰ আৰু অলৰেডি যে পেষ্ট বনাই থৈছিলোঁ তাৰে প্ৰায় এক চামুচ এড কৰিম। ইয়াত মই কোনো নিমখ এড কৰা নাই কাৰণ পেষ্টটোত অলৰেডি নিমখ আছিলে আৰু লোকেল চিকেন সিজিবলৈ যিহেতু সময় লাগে সেইটো কাৰণে পাৰিলে অভাৰ নাইট মেৰিনেট কৰি ৰাখিব। অৱশ্যে মই ওৱান আৱাৰ কাৰণেহে মেৰিনেট কৰিবলৈ সময় পালো। এতিয়া আমি প্ৰথমতে ঔটেঙাটো ফালি ল'ম আৰু চাৰিটামান ডাঙৰ ডাঙৰ পিচ উলিয়াই ল'ম। আৰু এতিয়া ঔটেঙাৰ পিচকেইটা উলিয়াই লোৱাৰ পিছত আমি ভালকৈ থেতেলি ল'ব লাগিব কাৰণ ঔটেঙাটো থেতেলি ল'লে তাৰ ৰসখিনি বেছি ভালকৈ ওলায়, মানে আঞ্জাখনত বেছি ভাল হয়। এতিয়া এটা প্ৰেছাৰ কুকাৰত প্ৰায় দুগিলাচমানৰ পানী দি অলৰেডি থেতেলি লোৱা ঔটেঙাখিনি আৰু ইতিমধ্যে আমাৰ ওচৰত যিমানখিনি পেষ্ট বাকী আছিলে, পেষ্ট মানে আদা নহৰু জলকীয়া আৰু পিঁয়াজৰ পেষ্ট যিমানখিনি বাকী আছিলে সেইখিনি লগত সৰু সৰুকৈ কুটি লোৱা মানধনিয়া, কাশ্মীৰী ৰেড চিলি পাউডাৰ, হালধি আৰু আলু সকলোবোৰ দি বইল কৰিম আৰু দুটা চিটি আহিলে গেছটো বন্ধ কৰি ৰাখিম। এতিয়া আমি চিকেনখিনিৰ ড্ৰাই ৰোষ্ট কৰিব লাগিব আৰু তাৰ কাৰণে এখন কেৰাহী গৰম কৰি তেল নিদিয়াকৈ চিকেনখিনি অলপ টাইমৰ কাৰণে লৰাই থাকিব লাগিব আৰু চিকেনখিনি গাত যেতিয়া চাৰকোল মাৰ্ক পৰিব বা ব্ৰাউন কালাৰ বা ক'লা কালাৰৰ নিচিনা অকণমান ডাক পৰিব তেতিয়াই চিকেনখিনি হাফ ৰোষ্ট হৈ গৈছে বুলি আমি
ধৰি লম আৰু সেই মুহূৰ্ততে আমি ঔটেঙাৰ ষ্টকখিনিও লগত দি দিম আৰু ঔটেঙাৰ ষ্টক যেতিয়া লগত দিব তেতিয়া তাত থকা আলুৰ এটা বা দুটা আলু পাৰিলে মেশ কৰি দিব মানে ভাঙি দিব তেতিয়া চিকেনৰ গ্ৰেভিটো অকণমান ডাঠ হৈ যায় আৰু এটা কথা এইখিনিতে কব খুজিছো আপোনালোকে এই ৰেচিপিটো কেতিয়াও প্ৰেছাৰ কুকাৰত নবনাব কাৰণ টেষ্টটো তেতিয়া অকণমান কম আহে ধৈৰ্যৰ ফল মিঠা হয় কথা এটা আছেই নহয় সো এই ৰেচিপিটো স্লো কুক কৰিব আৰু পাৰিলে কেৰাহিত কৰিব তেতিয়া বেছি ডেলিশিয়াছ ৰিজাল্ট পাব এতিয়া মোৰ চিকেনখিনি প্ৰায় সিজি হলেই আৰু এই সময়তে আমি পিঠাগুড়িখিনিও এড কৰিব লাগিব কিন্তু পিঠাগুড়িখিনি আপোনালোকে ডাইৰেক্ট এড কৰিব নোৱাৰে গৰম আঞ্জাত কাৰণ তেতিয়া লাম্পছ বহাৰ চান্স থাকে সো পিঠাগুড়িখিনিৰ লগত আপোনালোকে 3-4 চামুচমান পানী এড কৰি ভালকে ফেটি ল'ব আৰু তাৰ পিছত গৰম আঞ্জাত এড কৰিব আৰু পিঠাগুড়িখিনি মিক্স কৰাৰ 5 মিনিটলৈকে বইল কৰিলে হৈ গ'ল তাৰ পিছত আজিৰ আপোনালোকৰ হেলদি চিকেনৰ ডিশ ৰেডি আপোনালোকে ঘৰত একবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা হৈছে আৰু মোৰ ৰেচিপি কেনেকুৱা পাইছে আপোনালোকে কমেন্ট ছেকশ্যনত জনাব সো পুনৰ নতুন ৰেচিপিৰ হৈতে লগ পাম তেতিয়ালৈকে আহিছো থেংক ইউ